হেল্ল' ডিয়াৰ ষ্টুডেণ্টছ মই সৃষ্টি চাৰ আৰু তোমালোকে চাই আছা সৃষ্টি চাৰ্ছ ক্লাছেছ আজি মই তোমালোকৰ লগত আলোচনা কৰিম অনুশীলনী চেভেন পইণ্ট ওৱান অধ্যায় নম্বৰ ছেভেন স্থানাংক জেমিটি কোৱাৰডিনেট জেমিট্ৰী তাৰ ওপৰত আলোচনা কৰিম এই চেপ্তাৰটো আৰম্ভ কৰাৰ আগতে তোমালোকে জানিব লাগিব স্থানাংক কি স্থান কি জেমিটি কি সেইটো জানিব লাগিব তোমালোক আগতে জানিছা এল জেভা তোমালোকে পঢ়ি আহিছা পঢ়ি আহিছা নিশ্চয় জেমিট্ৰি পঢ়ি আহিছা দুয়োটা বেলেগ বেলেগ বস্তু আৰু এই দুয়োটা বস্তু এলজেভ্ৰাটো যে আছে এলজেভ্ৰা আৰু কি আছে আমাৰ ইয়াতে জেমিট্ৰিটো যে আছে এলজেভ্ৰা মানে কি টুৱাই চিক্স প্লাছ থ্ৰাই চাইচল টান এনেকুৱা ধৰণৰ আমি কি পাওঁ ইকুৱেশ্যন পাওঁ আৰু জেমিট্ৰিটো কি পাওঁ আমি এনেকুৱা ট্ৰায়েংগেল পাওঁ চাৰ্কল এনেকুৱা পাওঁ হয় স্কুৱাৰ পাওঁ এই দুয়োটাক কি কৰে কোৱাৰ্ডিনেট জেমিটি যি আছে কোৱাৰডিনেট জেমিটিয়ে কি কৰে কানেকশ্যন কৰি দিয়ে কোৱাৰ্ডিনেট জেমিটিৰ কামেই হৈছে এইটো ঠিক আছে এইটো আছিল ইয়াৰ জাষ্ট এনে তোমালোকে বুজি পোৱাৰ কাৰণে কোৱাৰ্ডিনেট জেমিটি বহুত ইম্পৰ্টেণ্ট হয় এতিয়া তোমালোকে চাব লাগিব ইয়াতে মেইন স্থানাংগ জেমিটি স্থানাংক তোমালোকৰ শব্দটো বা হেৰিটোতে তোমালোকে অলপ গম পাইছা স্থান যাৰ আছে তাক স্থান অংক বুলি কোৱা হয় নংক তাত বেলেগ বেলেগ স্থান আছে এতিয়া তোমালোকক মই বুজাম এইটো তোমালোকে চোৱাচোন ইয়াত এইডাল এডাল এইটোক কি বুলি কোৱা হয় অৰিজিন বুলি কোৱা হয় মূলবিন্দু ইয়াতে এনেকুৱা আৰু এডাল দিছোঁ ৱাই অ' ৱাইডেছ এইডাল কি বুলি কোৱা হয় এক্স এক্সিছ বুলি কোৱা হয় এক্স এক্সিছ এক্স অক্ষ এইডালৰ নাম কি এক্স অক্ষ আৰু এইডালৰ নাম কি ৱাই অক্ষ এক্স অক্ষ ৱাই অক্ষ আৰু এইটো কি মূলবিন্দু মূল বিন্দু স্থানাংশ জেমিটিত আমি সদায় কি কৰোঁ মূলবিন্দুৰ পৰাই আৰম্ভ কৰোঁ যিমানবিলাক ডিষ্টেঞ্চ আছে এই মূলবিন্দুটোক কেন্দ্ৰ কৰি আমি কি কৰোঁ ইয়াৰ মানবিলাক উলিয়াবৰ কাৰণে চেষ্টা কৰোঁ ইয়াতে তোমালোকে কেইটামান সূত্ৰ পাবা দূৰত্বৰ সূত্ৰ পাবা আৰু কিবা কিবি এনেকৈ সূত্ৰবিলাক পাই যাই থাকিবা আমি ষ্টেপ বাই ষ্টেপ তোমালোকৰ লগত আলোচনা কৰিম মেইন কাম হৈছে তোমালোকে কি বুজিব লাগিব তোমালোকে নিশ্চয় এইটো বুজি পাইছা ইয়াক কি বুলি কয় এইডাল এক্স এক্সিছ আৰু এইডাল ৱাই এক্সিছ দুডাল আছে ঠিক আছে আৰু এটা বস্তু সদায় চাব লাগিব এক্স এক্সিছৰ এইখিনিক কি বুলি কোৱা হয় পজিটিভ এক্স এক্সিছ ধনাত্মক এক্স অক্ষ বুলি কোৱা হয় পজিটিভ এক্স এক্সিছ মূল বিন্দুৰ এইফালে পজিটিভ এক্স এক্সিছ আৰু মূল বিন্দুৰ এইফালে বাওঁফালে এইটো হ'ল নিগেটিভ এক্স এক্সিছ ঋণাত্মক এক্স অক্ষ ঋণাত্মক এক্স অক্ষ ইফালে মূলবিন্দুৰ পৰা এইটো ছাইড আৰু এইটো কি ধনাত্মক ধনাত্মক এক্স অক্ষ ঠিকে আছে ধনাত্মক ঋণাত্মক ইফালে কি আছে এইটো ধনাত্মক এ ৱাই অক্ষ ধনাত্মক ৱাই অক্ষ মানে পজিটিভ ৱাই এক্সিছ আৰু এইটো কি ঋণাত্মক ঋণাত্মক ৱাই অক্ষ নিগেটিভ মাইনাছ ভি বুলি দিয়া ৱাই এক্সিছ তলৰ পাইছা ইফালে কি আছে এইটো আছে মূলবিন্দুৰ পৰা ইফালে ধনাত্মক এক্স এক্সিছ ধনাত্মক এক চক্ষ মূলবিন্দুৰ পৰা ইফালে কি আছে ঋণাত্মক এক চক্ষ ওপৰৰ ফালে কি আছে ধনাত্মক ৱায়ক্ষ তলৰ ফালে আছে ঋণাত্মক ৱায়ক্ষ এইখিনি তোমালোকে বুজিব লাগিব আৰু ইয়াতে চুক আছে কোৱাৰ্ডিনেট বুলি কোৱা হয় এতিয়া প্ৰথম কোৱাৰ্ডিনেট প্ৰথম উক্ষ প্ৰথম চুক এইটো দ্বিতীয় এইটো তিনি নম্বৰ আৰু এইটো চাৰি নম্বৰ এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ চাৰি নম্বৰ ইফালে যে যাব গোটেইবিলাক কি হ'ব ই এক চখত ইয়াতে যিমানবিলাক থাকিব মান যিমানবিলাক থাকিব গোটেইবিলাক কি হ'ব ধনাত্মক হ'ব আৰু ইফালে গোটেইবিলাক কি হ'ব ওপৰৰ ফালে যিবিলাক দিম আমি যিবিলাক বিন্দু দিম যিবিলাক পজিশ্যন দিম সেইবিলাক কি হ'ব যিবিলাক স্থান দিম সেইবিলাক কি হ'ব ধনাত্মক আৰু ইফালে কি হ'ব ৱাইফৰ ফালে এই চৰি একচক্ষৰ ফালে ঋণাত্মক হ'ব ইফালে গোটেইখিনিয়ে মান কি হ'ব ঋণাত্মক হ'ব আৰু তলৰ ফালে গোটেইখিনিয়ে মান কি হ'ব ঋণাত্মক হ'ব এইটো তোমালোকে বুজিব লাগিল তাৰমানে প্ৰথম অক্ষত ইফালে যদি আমি চাপা চাবাচোন তোমালোকে ইফালে যদি আমি কি কৰোঁ এইটো আছে তিনি নম্বৰ এইটো আছে তিনি নম্বৰ আৰু ইফালেও আমি এইটো লওঁ তিনি নম্বৰ ইয়াতে যদি আমি চাওঁ যে তিনি আৰু তিনি থ্ৰী থ্ৰী দুয়োটা কি হ'ব পজিটিভ হ'ব তোমালোকে চোৱা ইফালে গৈছে তিনি ঘৰ গৈছে তিনি একক গৈছে সেইটো পজিটিভ ধনাত্মক একচক্ষু বুলি কৈছে আৰু ওপৰফালে গৈছে তিনি ঘৰ তিনি এক ইউনিট গৈছে সেইটো কি হ'ব তাৰমানে একচক্ষত এই প্ৰথম চুকত দুয়োটা কি হৈ যায় দুয়োটা স্থান কি হৈ যায় ধনাত্মক হয় ইয়াতে প্ৰথমটোক কি বুলি কোৱা হয় এক্সৰ স্থান বুলি কোৱা হয় এক্সৰ স্থান দ্বিতীয়টোক কাৰ স্থান বুলি কোৱা হয় ৱাৰ স্থান প্ৰথম চুকত প্ৰথমটো চুকত এক্সৰ মানুহ ধনাত্মক ৱাইৰ মানুহ ধনাত্মক ঠিক আছে এতিয়া দ্বিতীয়টোৰ ক্ষেত্ৰত তোমালোকে চাবা দ্বিতীয়টোৰ ক্ষেত্ৰত কেনেকুৱা হ'ব এইটো আমাৰ দ্বিতীয় চুক এইটো ইয়াতে লিখি দিছোঁ অলপ ভালদৰে তোমালোকে বুজি যাবা এইটো দ্বিতীয় চুকৰ ক্ষেত্ৰত তোমালোকে চাবা কি ইফালে চোৱাচোন বেগ হৈ আহিছে এক্সটো কি হৈছে ঋণাত্মক আৰু ওপৰলৈ গৈছে ৱাইটো ধনাত্মক তেতিয়াহ'লে ইয়াতে কেনেকুৱা হ'ব ইয়াতে যদি এটা পইণ্ট এনেকুৱা থাকে এইটো এক দুই তিনি এইটো তিনি ঘৰ ইফালে আহিল আৰু ইফালে কি কিমান গ'ল তিনি ঘৰ গ'ল তেতিয়াহ'লে এইটো পজিশ্যন কেনেকুৱা হ'ব মাইনাছ থ্ৰী থ্ৰী এটা কথা মনত আহিবা দুই নম্বৰ চুকত দুই নম্বৰ চুকত কি হ'ব এক্সৰ স্থানটো কি হ'ব ঋণাত্মক নিগেটিভ হ'ব আৰু ৱাইৰ স্থানটো কি হ'ব ধনাত্মক তিনি নম্বৰত চোৱা তোমালোকে তিনি নম্বৰৰ ক্ষেত্ৰত তোমালোকে চোৱা কি হ'ব ইফালে আহিছে ঋণাত্মক এক্স অক্ষটো কি হ'ব ঋণাত্মক ইফালে যদি এইটো পইণ্ট লওঁ মাইনাছ থ্ৰী হ'ল আৰু ইফালে যদি আমি তিনি লওঁ তেতিয়াহ'লে এইটো মাইনাছ থ্ৰী হ'ল তাৰমানে ইয়াতে এক্সটো ঋণাত্মক আৰু ৱাইও ঋণাত্মক সদায় প্ৰথমতো এক্সৰ স্থান আৰু দ্বিতীয়টো কি হৈছে ৱাইৰ স্থান বুলি তোমালোকে মনত ৰাখিব লাগিব ঠিক এনেদৰে এইটোত চোৱা এইটোৰ ক্ষেত্ৰত চোৱাচোন তোমালোকে এইটোৰ ক্ষেত্ৰত এইটোৰ ক্ষেত্ৰত কেনেকুৱা হ'ব ইফালে গৈছে এক্সক ইয়াতে কি হ'ব তিনি ঘৰ গৈছে তিনিটো ধনাত্মক হ'ব আৰু তলৰ ফালে যদি আহিছে ইয়াতে তিনি তেতিয়াহ'লে ঋণাত্মক হ'ব তাৰমানে এইটো এক্সৰ স্থান এইটো ৱাইৰ স্থান তিনি নম্বৰ চুকত তিনি নম্বৰ কোৱেণ্টত কি হ'ব এক্সৰ মান ধনাত্মক পজিটিভ আৰু ৱাইৰ মান কি হ'ব ঋণাত্মক তাৰমানে এতিয়া তোমালোকে ইয়াতে চাব পাৰা এইটো কি হ'ব প্লাছ প্লাছ এইটো কি হ'ব মাইনাছ প্লাছ এইটোৰ ক্ষেত্ৰত এইটো কি এইটো এইটো কিমান নম্বৰ বুলি ক'বা তোমালোকে এক নম্বৰ চু এইটো দুই নম্বৰ আৰু এইটো তিনি নম্বৰ ইয়াতে দুয়োটা কি হ'ব মাইনাছ মাইনাছ আৰু এইটো হ'ল চাৰি নম্বৰ ইয়াতে হ'ব প্লাছ আৰু মাইনাছ এইটো তোমালোকে বুজিব লাগিব আৰু এইটো কাৰ স্থান বুলি কোৱা হয় এক্সৰ স্থান আৰু এইটো কাৰ স্থান বুলি কোৱা হয় ৱাৰ স্থান এইটো কাৰ স্থান একচৰ এইটো কাৰ ৱাই স্থান এইটো হ'ল এক্সৰ স্থান আৰু এইটো হ'ল ৱাই স্থান এইটো এক্সৰ স্থান আৰু এইটো হৈছে কি ৱাই স্থান এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা প্ৰথম চুকত পজিটিভ পজিটিভ দ্বিতীয় চুকত নিগেটিভ পজিটিভ পিছফালে আহিল ওপৰলৈ গ'ল তৃতীয় চুকত পিছফালে আহিল নিগেটিভ তলৰফালে গ'ল নিগেটিভ চতুৰ্থ যুগত আগফালে গ'ল পজিটিভ তলৰ ফালে আহিল নিগেটিভ এইটো তোমালোকে মনত ৰাখিব লাগিব ইয়াতে এতিয়া তোমালোকে চাবাচোন মই এনেকুৱাকৈ দিলোঁ দুই থ্ৰী ফ'ৰ ফাইভ ছিক্স ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স আজি তোমালোকে এই ক্লাছটো কৰি লোৱা কৰ্ডিনেট জেমিটিৰ তোমালোকে এইটো চাৰ্ংগ জেমিটিৰ ক্লাছটো তোমালোকৰ কৰি লোৱা লাইফ টাইম তোমালোকৰ মনত থাকিব বেচিক কনচেপ্টটো মই তোমালোকৰ ক্লিয়াৰ কৰি দিম এইবিলাক তোমালোকে যেতিয়া ওপৰৰ ক্লাছবিলাকলৈ যাবা তেতিয়াহ'লে এইবিলাক অলপ ডিপ ষ্টাডি কৰিব লাগিব কিন্তু তোমালোকক ইয়াতে মই বেচিকটো যেতিয়া ক্লিয়াৰ কৰি দিম তোমালোকে আগৰফালে গোটেইখিনি কি কৰিবা সহজ পাবা ইজি পাবা এতিয়াই ইয়াতে চাবা তোমালোকে মই ইয়াতে আমাৰ কিতাপত আছে অংশ আছে এইকেইটা এক নম্বৰ তলত দিয়া প্ৰতিযোৰ প্ৰতিযোৰ বিন্দুৰ কি মাজৰ দূৰত্ব উলিয়াবা লাগে দূৰত্বটো পিছত উলিয়াম ইয়াতে বিন্দু দুটা দিয়া আছে তোমালোকে চোৱাচোন প্ৰথমতে মই এইটো অংকটো নকৰোঁ প্ৰথমতে তোমালোকক মই এই গ্ৰাফিকেলি এইটো বুজাই দিম ইয়াতে দুটা বিন্দু দি আছে টু আৰু থ্ৰী এজ ফৰ এক্সাম্পল টু আৰু থ্ৰী বিন্দু দিয়া আছে কি দি আছে টু আৰু থ্ৰী কি কৰি আছে একযোৰ বিন্দু দি আছে এটা যোৰ ইয়াতে মই তোমালোকক কৈছোঁ এইটো কাৰ স্থান হ'ব এইটো হ'ব এক্সৰ স্থান আৰু এইটো হ'ব কাৰ স্থান প্ৰথমৰটো সদায় এক্সৰ দ্বিতীয়টো ৱাৰ এতিয়া এই বিন্দুটো যে টু আৰু থ্ৰী বিন্দুটো এই প্লেনখনত ক'ত হ'ব এটা কথা তোমালোকে মনত ৰাখা দুইটোৰ আগত কি আছে ধনাত্মক আছে তিনিটোৰ আগত থ্ৰীৰ আগত কি আছে ধনাত্মক আছে তাৰমানে দুয়োটা ধনাত্মক তাৰমানে অভিয়াছলি পজিশ্যনটো পিছত চাম ই ক'ত বহিব ই ক'ত বহিব প্ৰথম চুকত বহিব হয় এইখিনি মুছি দিলে তোমালোকৰ অসুবিধা হ'ব নেকি তোমালোকে এইখিনি লিখি লোৱাচোন এইখিনি লিখি লোৱা তোমালোকে তাৰপিছত মই সেইখিনি তোমালোকক ধুনীয়াকৈ বুজাই দিম এইখিনি নিশ্চয় তোমালোকে বুজি পাইছা বা এইটোৱে চোৱা এতিয়া টু আৰু থ্ৰী আছে দুয়োটা ধনাত্মক আছে এইটো চোৱা ধনাত্মক দুয়োটা ইয়াতে দুয়োটা ধনাত্মক আছে হয় দুয়োটা ধনাত্মক থাকিলে টু এক্সৰ পজিশ্যন এইটো এক্সৰ ফালে তোমালোকে ধনাত্মক যাব লাগিব দুই ঘৰ যাব লাগিব এক্সৰ লগত দুই আছে কাৰণে এক্স ইফালেহে ধনাত্মক আছে ইফালেহে ঋণাত্মক আছে ৱাইফালে ধনাত্মক আছে তলৰ ফালে ঋণাত্মক আছে এতিয়া এক্সৰ নামটো আছে কি আমি ইয়াতে লিখি লওঁ এক্সৰ নামটো আছে দুই আৰু টু আৰু থ্ৰী আছে এইটো চুকত লিখা নাই দেই এইটো বুজোৱাৰ কাৰণে লিখিছোঁ এক্স অক্ষ এইটো হ'ল এক্সৰ পজিশ্যন আৰু এইটো কিহৰ পজিশ্যন এইটো ৱাইৰ পজিশ্যন ঠিক আছে এইবিলাক মুচি দিলোঁ মই এইটো প্লেনখন তোমালোকক বুজাই দিম এই পই এই পইণ্টটো বুজাই দিম এতিয়া তোমালোকক চোৱা এক্স কেইঘৰ আছে দুই ঘৰ দুটা ইউনিট আছে ধনাত্মক আছে এইটোতো জিৰো এইটো ওৱান এইটো টু তাৰমানে আমাৰ ইফালে পালোঁ ৱাই কি কৈছে থ্ৰী ধনাত্মক কৈছে ধনাত্মক হ'লে ওপৰৰ ফালে যাব ওৱান টু থ্ৰী তাৰমানে এই টু টু থ্ৰী এইটো পইণ্ট হ'ব ঠিক আছে এইটো কাৰ পজিশ্যন এক্সৰ এইটো কাৰ পজিশ্যন ৱাৰ পজিশ্যন তাৰমানে আমাৰ টু থ্ৰী বিন্দুটো ক'ত থাকিব প্ৰথম চুকত থাকিব এক নম্বৰ চুকত থাকিব যদি তোমালোকক দি ফাইভ মাইনাছ ফ'ৰ কোনটো চুকত থাকিব ফাইভ টু এক্সৰ পজিশ্যন আৰু এইটো কাৰ ৱাৰ পজিশ্যন ফাইভটো ধনাত্মক এক্সৰ ফালে ধনাত্মক কিমান ঘৰ যাব দিব লাগিব আমি পাঁচ ঘৰ যাব লাগিব এঘৰ দুই ঘৰ তিনি চাৰি পাঁচ এই পাঁচ নম্বৰলৈকে আহিব লাগিব সেইটো আমি গম পালোঁ ফাইভ পজিশ্যন এইটো ফাইভ টু ইয়াতে লিখি দিওঁ দিয়াচোন ফাইভ টু ইয়াতে লিখি দিলোঁ ৱাইটো কি কৈছে চাৰিঘৰ নিগেটিভ কৈছে তললৈ যাব লাগিব এক ঘৰ দুই ঘৰ তিনি ঘৰ চাৰিঘৰ এইটো মাইনাছ ফ'ৰ তেতিয়াহ'লে আমাৰ পজিশ্যনটো ক'ত হ'ব এতিয়া তোমালোকৰ চোৱা এইটো ফাইভ মাইনাছ কি আছে ফ'ৰ চাৰিঘৰ এই পয়েন্ট ইব চারি নম্বর সুকদ হব এটা যদি তোমাল কয় ফোর মাইনাস ফোর আর মাইনাস ফাইভ মাইনাস ফোর মাইনাস ফাইভ বিন্দুটু এই প্ল্যান কত থাকি স্থান পাব এইটুকু কার পজিশন এক্সর পজিশন এইট কার পজিশন ওয়াই পজিশন এক্সট কি আছে ঋণাত্মক আমি জানো এক্স তো ঋণাত্মক এইটো এক্স ঋণাত্মক হ'ব ৱাইটো কি আছে ঋণাত্মক ৱাইটো তলত তাৰমানে এইটো চুকাত পাম আমি বিন্দুটো চাৰিঘৰ আহিলোঁ মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী এণ্ড মাইনাছ ফ'ৰ এইটো মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ এতিয়া তোমালোকে মাইনাছ ফ'ৰ আহা এইফালে এই এইটো পালোঁ তাৰপিছত কি কৈছে মাইনাছ ফাইভ এনেকৈ আহিব লাগিব আৰু এনেকুৱা আহিব লাগিব এইটো হ'ব মাইনাছ ফ'ৰ মাইনাছ ফাইভ ক'ত আছে ই তিনি নম্বৰত আছে পালোঁ আমি এক নম্বৰতো কেনেকৈ উলিয়ালে পালোঁ বিন্দু এটা দিছিলে সেইটো পালোঁ আৰু এটা বিন্দু দিছিলে একযোৰ বিন্দু দিছিলে সেইযোৰ বিন্দু বহল বহল বহু গ'লো আমি নেক্সট আৰু একযোৰ বিন্দু আমি চালোঁ সেইযোৰো বহু গ'লো এতিয়া যদি তোমালোকক কয় বোলে মাইনাছ ফাইভ আৰু থ্ৰী এইটো ক'ত থাকিব এইটো এক্সৰ পজিশ্যন এইটো ৱাইৰ পজিশ্যন এক্সৰ মান আছে কিমান মাইনাছ ফাইভ এক্সৰ মান ইফালেহে মাইনাছ ফাইভ হ'ব সিফালেতো প্লাছ ফাইভ হ'ব ওৱান টু থ্ৰী ফ'ৰ এইটো মাইনাছ ফাইভ এক্সৰ মানটো মাইনাছ ফাইভ লিখিলোঁ ৱাৰ মানটো কি বুলি কৈছে থ্ৰী বুলি কৈছে থ্ৰী মানে প্লাছ থ্ৰী প্লাছ থ্ৰী হ'লেও ওপৰত যাব ইয়াতে চাব ইয়াতে প্লাছ থ্ৰী এইটো তেতিয়াহ'লে আমাক হ'ব বিন্দুটো ইয়াতে হ'ব এইটো তাৰমানে কি হ'ব এইটো মাইনাছ ফাইভ আৰু থ্ৰী এইটো দ্বিতীয় চুকত থাকিব এনেদৰে আমি উলিয়াব পাৰিম আমি তাৰমানে কেনেকুৱা যদি আমি এক্সিছ এক্স ৱ' এক্স ডেছ ৱাই ও ৱাই ডেছ এই প্লেনখন যদি আমি বুজি পাইছোঁ তেতিয়া যিয়ে বিন্দু নিদিয়ক যিয়ে বিন্দু নিদিয়ক আমি সেইবিলাক কি কৰিব পাৰিম উলিয়াব পাৰিম এতিয়া তোমালোকক যদি দিয়ে ছিক্স কমা ছিক্স ক'ত থাকিব এক্সৰ মান আছে প্লাছ ছিক্স ৱাইৰ মান আছে প্লাছ ছিক্স এতিয়া ছিক্স প্লাছ প্লাছ ক'ত হয় প্ৰথম চুকত হয় লিখিছ তোমালোকে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এইটো ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এই টু এতিয়া তোমালোকে এনেকৈ টানি দিয়া তাৰমানে ক'ত পাম আমি ছিক্স ছিক্স তেনেকুৱা এইটো হ'ল প্লেনৰ ওপৰত কনচেপ্ট তোমালোকে এতিয়া বুজি পাইছা এইখিনি এইখিনি মুচি দিছোঁ মুছি দি পেলাই তোমালোকক আৰু অলপ মই জাষ্ট বেছিকৈ অলপ ক্লিয়াৰ কৰি দিম বেছিখিনি ক্লিয়াৰ হ'লে তোমালোকে অংকবিলাক অনুশীলন অংকবিলাক এনেই পাৰিবা এতিয়া চাবা ইয়াতে ৰোল এটা আছে এনেকৈ দিলোঁ এইটো এক্স অ' এক্স ডেছ ৱাই অ' ৱাই ডেছ এইখন এখন প্লেগ্ৰাউণ্ড বুলি ধৰা হয় এইখন এখন কি প্লেগ্ৰাউণ্ড ইয়াতে এটা বল এটা আছে এইটো ইয়াতে কি আছে এটা বল এটা আছে এতিয়া আমি সদায় ক'ৰ পৰা দূৰত্বটো চাম এই অৰিজিনৰ পৰা চাম বলটো দূৰত্ব এনেকৈ আমি কিন্তু বলটো আনিবৰ কাৰণে এনেকৈয়ো যাব পাৰোঁ এনেকৈয়ো যাব পাৰোঁ এনেকৈয়ে যাব পাৰোঁ এনেকৈয়ে যাব পাৰোঁ বিভিন্ন ধৰণে বলটো আনিব লাগে বলটো দূৰত্ব আমি বিভিন্ন ধৰণে চাব পাৰোঁ কিন্তু আমি তেনেকৈ নাচাওঁ আমি ইয়াতে স্থানাংক জেমিটিত যিটো ৰোল ইউজ কৰিম সেই ৰুল মতেহে আমি কি কৰিম চাব লাগিব বলটোৰ দূৰত্বটো আমি চাব লাগিব অৰিজিনৰ পৰা কেনেকৈ গৈ বলটো আনিম সেইটো আমি চাব লাগিব এতিয়া আমি কেনেকৈ চাম সেইটো মই তোমালোকক বুজাই দিছোঁ তোমালোকৰ মনত ৰাখিবা লাইফ টাইম তোমালোকৰ কি আহিব কামত আহিব এইটো এনেকৈ থাকিল বলটো আছে ইয়াতে ঠিক আছে এতিয়া চাবা এইটো পজিশ্যনত আছে এইটো স্থানত আছে বলটো এতিয়া ইয়াৰ পৰা সদায় চাব লাগিব বলটো আমি যাব কেনেকৈ লাগিব এনেকৈ যাব লাগিব প্ৰথমতে এক্স এক্স এনেকৈ যাব লাগিব এনেকৈ এইটো ওৱান টু থ্ৰী ফ'ৰ ফাইভ এনেকৈ যাব লাগিব তাৰপিছত আকৌ ৱাই অৱাইখৰ ফালে আমি এনেকৈ যাব লাগিব এইটো দি দিছোঁ ৱাইক্ষৰ সমান্তৰালকৈ যাব লাগিব এনেকৈ ইয়াতে ধৰাচোন এনেকৈ গ'ল প্ৰথমতে এনেকৈ আহিব লাগিব তাৰপিছত এনেকৈ যাব লাগিব বলটো আনিবৰ কাৰণে প্ৰথমতে যে গ'লো কিমান ঘৰ গ'লোঁ পাঁচ ঘৰ গ'লোঁ তাৰপিছত কিমান ঘৰ গ'লোঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এইটো তোমালোক ভালদৰে আঁকিবা মই এনে তোমালোকক ৰাফলি বুজাই দিছোঁ ছিক্স এইটো হ'ল কি এক্স পজিশ্যন আৰু এইটো হ'ল কি ৱাইৰ পজিশ্যন বলটোৰ পজিশ্যন ফাইভ ছিক্স প্ৰথমতে এনেকৈ যাব লাগিব এক্স অক্ষৰ ওপৰে পৰে তাৰপিছত কি কৰিব লাগিব এলমৈত ৱাই এক্স চিচৰ সমান্তৰাল হয় বা ৱাই এক্সিচৰ কাষে কাষে এনেকৈ গৈ আমি বলটোৰ পজিশ্যনটো এনেকৈয়ে এইটো হ'ল টিকোনমিটেৰ কি ৰোল এনেকৈ যাব লাগিব এনেকৈ তোমালোকে ঘূৰি পাকি ঘূৰি পাকি গ'লে নহ'ব এতিয়া বলটোৰ দূৰত্ব উলিয়াবলৈ হ'লে কি কৰিব লাগিব আমি ইয়াতে ইয়াতে কি কৰিম এইডালটো লম্ব হৈ গ'ল চিধা চিধা অংকন কৰিব লাগিব এইডাল এইডাল চিধা চিধি অংকন কৰি দিয়া কি হৈ গ'ল এইটো নাইনটি ডিগ্ৰী লম্ব হৈ গ'ল ঠিক আছে তাৰপিছত কি কৰিব বলটো দূৰত্ব উলিয়াব লাগিলে এনেকৈ ইয়ালৈ সংযোগ কৰি দিব লাগিব তাৰমানে এতিয়া তোমালোকে চোৱা এইটো এইটো উ বিন্দুটো হয় এইটোৰ এটা নাম দিয়া এইটোৰ নাম দিয়া পি বিন্দু বুলি দিয়া এইটো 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 বিন্দুৰ নাম পি বুলি দিয়া ফাইভ নম্বৰ বিন্দুটোত এইটো হ'ল পি বিন্দু ঠিক আছে এইটো কিউ বুলি দিয়া এইটো বা এ বুলি দিব পাৰা তোমালোকে এ বুলিয়েই দিয়া যদি তোমালোক বুজাত অসুবিধা এ বুলি দিয়া এইটো এ এইটো কিমান ফাইভ একক এইটো কিমান গৈছিলোঁ আমি ছিক্স একক এইটো কি ত্ৰিভুজ অ' পি এ ত্ৰিভোজ অ পি এ সমগুনী ত্ৰিভুজ এইটো নাইণ্টি ডিগ্ৰী লম্ব চিধা চিধি কৈছোঁনে লম্ব তেতিয়া এই দূৰত্বটো উলিয়াবৰ কাৰণে কি কৰিব লাগে আমি দূৰত্বটো উলিয়াবৰ কাৰণে তোমালোকে জানা পাইথাগুৰজ তোমালোকে নামটো শুনিছা ক্লাছ এইটতো তোমালোকে পাইছা পাইথাগুৰছ থিয় নাম তাৰমানে পাইথাগুৰাজ থিয় নামটো কি এইটো চোৱা এইডাল কি বুলি কয় অতি সুযোগ বুলি কোৱা হয় এইডাল বেচ আৰু এইডাল কি লম্ব পাৰেটিকুলাৰ ঠিক আছে তাৰমানে এতিয়া অ' এ স্কুৱাৰ ইজুগলটো কি অ' পি স্কুৱাৰ প্লাছ পি এ স্কুৱেৰ এই সমগ্ৰ নীতিৰ বুজোৱাৰ এইটো ফৰ্মুলাটো মনত ৰাখিবা তোমালোকে ফৰ্মুলাটো ভেৰি ইম্পৰ্টেণ্ট মই তোমালোকৰ কাৰণে যিমান ইম্পৰ্টেণ্ট হয় এই ফৰ্মুলাটো তোমালোকৰ কাৰণে সিমান ইম্পৰ্টেণ্ট ঠিক আছে ধেমালি কৰিছোঁ তোমালোক আৰু চিৰিয়াছ হৈ নাযাওঁ বোলে ছাৰ আমাৰ কাৰণে ইম্পৰ্টেণ্ট নেই অভিয়াছলি ইম্পৰ্টেণ্ট হয় শিক্ষাগুৰু ষ্টুডেণ্টৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় হয় এতিয়া এইটো এতিয়া অ' এৰ মানটো উলিয়াবৰ কাৰণে আমি কি কৰিব লাগিব আমাক অ' এ স্কুৱেৰটোতো আমাক নালাগে হয় আমাক লাগে কি অ' এ টু লাগে অ' এ টু লাগিলে কি আণ্ডাৰ ৰোড কৰিব লাগিব অ' পি স্কুৱেৰ প্লাছ পি এ স্কুৱেৰ এইটো স্কুৱাৰ এইটো স্কোৱাৰ বৰগমল উলিয়ালে এইটো পাই যাম তাৰমানে এইটো দূৰত্বটো কি কৰিব পাৰিম আমি পাই যাম অ' এ যুগলটো কি হ'ব অ' পি স্কুৱেৰ প্লাছ এইটো এ পি পি এ স্কুৱাৰ এইটো দূৰত্বটো আমি বলটো দূৰত্বটো উলিয়াব পাৰিম হয় ইয়াতে কিছুমান এইটো কি বুলি লিখে তোমালোকে গম পোৱা এইটো অ' ইজুকুৱেল টু কি বুলি লিখে এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱাৰ এইটো তাৰমানে দূৰত্বৰ সমীকৰণটো কেনেকৈ লিখে অ' এ ইজিকেল টু এনেকৈ লিখে আমি যদি দূৰত্বটো উলিয়ালোঁ অ' পি স্কুৱেয়াৰ ক'ৰ পৰা আহিল সেইটো মই তোমালোকক বুজাই দিছোঁ পি এ স্কুৱাৰ অ' পি স্কোৱাৰ পি এ স্কোৱাৰ আণ্ডাৰ ৰোড বৰ কাম হ'ল এতিয়া এইটোক আমাৰ কিতাপত এনেকৈ দিয়া আছে এক্স স্কোৱাৰ প্লাছ ৱাই স্কুৱাৰ অ' পি টো কি অ' পি টো কি এক্স এক্স দূৰত্ব অ' পি টো হ'ল কি এক্স দূৰত্ব আৰু পি এটো কি ৱাই দূৰত্ব সেইকাৰণে আমি ইয়াক এনেকৈ লিখোঁ এইটো ক'ৰ পৰা আহিছে তোমালোকে গম পাইছানে এইটো এনেকুৱাকৈ আহিছে এইটো কুৱেশ্যন এক্স এক্স মাইনাছ জিৰ' স্কুৱাৰ এইটো পজিশ্যন কি ৱাই ৱাই মাইনাছ জিৰো এইটো মূল জিৰো স্কুৱাৰ তাৰমানে কি আল্টিমেটলি জিৰ'ৰ কোনো ভেলুৱে নাই এক্স স্কোৰ প্লাছ ৱাই স্কুৱাৰ এইটো তাৰমানে মূল বিন্দুৰ পৰা যদি দূৰত্বটো উলিয়াব লাগে কিবা এটা বিন্দুৰ দূৰত্ব এইটো দূৰত্বৰ সমীকৰণ দেই দূৰত্বৰ দূৰত্ব তোমালোক দূৰত্ব উলিয়াব লাগিলে এইটো ইউজ কৰিব লাগিব তাৰমানে এক্স স্কোয়াৰ প্লাছ ৱাই স্কোৱাৰ আণ্ডাৰ ৰোড এইটো তোমালোকে মূলবিন্দুৰ পৰা আকৌ চাবা কিন্তু আৰু এটা মই তোমালোকক দি আছোঁ এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা এইখিনি মই মুছি দিলোঁ তোমালোকে ভিডিঅ'টোৰ খাই পেলাইখিনি লিখি ল'বা এতিয়ালৈ আমি অংকলৈ যোৱাই নাই এতিয়ালৈ আমি এই অংক আকৌ হাতে দিয়া নাই আমি এতিয়া তোমালোকে চাবা আকৌ এনেকৈ দিলোঁ দিয়া এই প্লেনখন অলপ ডাঙৰ কৈ দিলোঁ প্ৰথম যুগটো অলপ ডাঙৰ কৈ দিলোঁ বাকীকেইটা অলপ সৰু কৰি দিলোঁ এক্স অ' এক্স ডেছ ৱাই ইউ ৱাই ডেছ আমাৰ এইখিনিত কাম আছে যিহেতু আমি কেতিয়া অলপ কি কৰিছোঁ সৰু কৰি দিছোঁ এতিয়া ইয়াতে দুটা বিন্দু আছে পি এটা বিন্দু আছে আৰু কি এটা বিন্দু আছে আমি অৰিজিনত আছোঁ ইয়াতে এতিয়া আমি কি কৰিব লাগে পি আৰু কিউৰ মাজৰ দূৰত্বটো আমি কি কৰিব লাগে উলিয়াব লাগে পি আৰু কিউৰ মাজৰ দূৰত্ব দেই ইয়াৰ পৰা নহয় পি আৰু কিউৰ মাজৰ দূৰত্ব এইখিনি দূৰত্ব লাগে এতিয়া আমাক এইখিনি দূৰত্ব আমি কি কৰিব লাগে উলিয়াব লাগে তাৰ কাৰণে তোমালোকে চাব লাগিব এতিয়া ইয়াতে আমি ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন ইলেভেন টুৱেলভ থাৰ্টিন তোমালোকে ভালদৰে ৰাখিবা তোমালোকে পেঞ্চিল ইউজ কৰিবা আৰু এই কি গ্ৰাফ পেপাৰ ইউজ কৰিবা তোমালোকে পৰীক্ষাত তোমালোকক গ্ৰাফ পেপাৰ দিয়াই হ'ব ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন এইটো অলপ ওপৰত লৈ যাব লাগিব এনেকুৱাকৈ এনেই ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন ইলেভেন টুৱেলভ থাৰ্টিন ফৰ্টিন ফিফটিন এনেকুৱাকৈ এইটো ৱাই এক্সেছ এনেকুৱা কৈ দিলোঁ আৰু আমি এইটো বিন্দু উলিয়াব লাগে হয় উলিয়াব লাগিলে তোমালোকে কি কৰিব লাগিব প্ৰথমতে এনেকৈ ইফালে যাব লাগিব এনেকৈ যাব লাগিব এই ইয়াৰ পৰা ইয়াতো কি কৰি দিবা তোমালোকে এডাল লম্বা এডাল টানি দিবা এনেকৈ মোৰ অলপ টেৰা হৈ গ'ল এনেকৈ লম্বা এডাল তোমালোকে এনেকৈ টানি দিবা এডাল কি টানিবা লম্ব ক'ত টানিবা এক্স এক্সিজৰ ওপৰত এক্স অক্ষৰ ওপৰত তোমালোকে কেৱল ক্লাছটো মনোযোগ দিয়া তাৰপিছত তোমালোকে ক'ব ক্লাছটো শেষ হোৱাৰ পিছত তোমালোকে ক'বা যে বুজি পাইছানে নে তোমালোকে গম পাবা বোলে হয় চি ষ্টি চাৰ একদম বহুত ইজিকৈ বুজাই দিছে এক্স উ এক্স ডেছ ৱাই উ ৱাই ডেছ সমতলখন আমি আঁকি ল'লোঁ এক্স অক্ষ ৱায় পজিটিভ একচক্ষ নিগেটিভ ঋণাত্ম ধনাত্মক একচক্ষ ৱ ৱ ৱায় মেইন কামটো আমাৰ ইয়াতে হ'ব দুটা বিন্দু আছে পি আৰু কিউ পি আৰু কিৰ ছৰি মাজৰ দূৰত্ব উলিয়াব লাগে উলিয়াব লাগিলে পি বিন্দুটোৰ পৰা আমি কি কৰোঁ লম্ব টানিলোঁ ক'ত লম্বত টানিছোঁ একচক্ষৰ ওপৰত লম্বত টানিছোঁ আকৌ কি কৰিম আমি কিউৰ পৰাও কি কৰিম লম্বত টানিম তোমালোক লম্বকেইডাল চিধাকৈ আঁকিবা এনেকৈ ইয়াতে দিলোঁ দিয়া এইটো ইয়াতে লম্ব টানিলোঁ এইডাল কি বুলি লিখিবা তোমালোকে লম্ব একচক্ষুৰ ওপৰত এইটো পিৰ পীৰ পৰা বুলি দিয়া পীৰ পৰা এইটো কিউৰ পৰা একচক্ষৰ ওপৰত লম্ব অংকন বুলি দিব পাৰা তোমালোকে বহুত লিখিব লাগে ইমান আমাৰ তাতে লিখিবৰ সময় নাই পিৰ পৰা একচক্ষুৰ ওপৰত লম্ব টানিছোঁ কিউৰ ওপৰত এক চুক্ষৰ ওপৰত কি কৰিছোঁ লম্ব হিন্দী তোমালোকে একদম বুজি পাইছা এতিয়া কি কৰিবা এই বিন্দুকেইটা নাম দিবা এম আৰু এন যিয়ে দিয়া তোমালোকে নিজৰ সূচী পি এম কাৰ ওপৰত লম্ব পি এম লম্বুক্ষ কিতাপত নাপাব কিন্তু ডাইৰেক্ট এনেকুৱাকৈ কিতাপত দিয়া আছে কিন্তু তোমালোকে সিমান ভালদৰে বুজি নাপাবা কিউ এন এইটো কিউ এন কাৰ ওপৰত ল'ম টেকচৰ ওপৰত ল'ম দুয়োটা পাই গ'লোঁ এতিয়া আকৌ এটা কাম কৰিবা তোমালোকে পিৰ পৰা ইয়াৰ ওপৰত কাৰ ওপৰত পিৰ পৰা কিউ কিউ এনৰ ওপৰত ইয়াতে এটা নাম দিয়া আৰ বুলি নাম দিয়া তোমালোকে আৰ পি আৰ ল'ম্ব অংকণ কৰা হ'ল তোমালোকক ভালদৰে লিখিবা অংকন কৰিলোঁ ৰাইট এইখিনি বুজি পালোঁ পিৰ পৰা পি এম একশৰ ওপৰত ল'ম কিউৰ পৰা কিউ এন একশৰ ওপৰত ল'ম পিৰ পৰা পি আৰ কাৰ ওপৰত ল'ম কিউ এনৰ ওপৰত ল'ম এইটো চাই লোৱা এতিয়া আমি কি আমাৰ খেলাখন এতিয়া ইয়াতে হৈছে মেইন সমগণি ত্ৰিভুজ সমগণী ত্ৰিভুজ কি সমি ত্ৰিভুজ পি আৰ কিউৰ পি আৰ কি সমগণি ত্ৰিভুজ পাই গ'লো সমগনি ত্ৰিভুজ পাই গ'লে এতিয়া তোমালোকে আমাক পি আৰৰ পি কিউৰ দূৰত্বটো লাগে পি কিউৰ দূৰত্বটো চ' চিম্পুল পি কিউ স্কুৱাৰ ইজ ইকুৱেল টু কি স্কুৱাৰ পি আৰ স্কুৱেৰ পি আৰ স্কুৱাৰ প্লাছ তোমালোকে ডাঙৰকৈ দিওঁ নেকি তোমালোকে ধৰিব পাৰিবা হা অলপ ডাঙৰকৈ দিছোঁ দিয়া ইয়াতে দিলোঁ পি কিউ স্কুৱাৰ ইজ ইউকুৱেল টু পি কিউৰ মানটো আমাক লাগে পি আৰ স্কুৱাৰ প্লাছ আৰ কিউ স্কুৱাৰ আণ্ডাৰ ৰোড ৰাইট বুজি পাইছা বহুত ইণ্টাৰেষ্টিং হয় আৰু ইণ্টাৰেষ্টিং কি হয় গম পাইছা তোমালোকে কাকো নকৰা চিষ্টিচাৰে পঢ়ালে অলপ ইণ্টাৰেষ্টিং হয়েই চব বস্তুৱে হয় এতিয়া পি কিউ কি হ'ব পি আৰ স্কুৱেৰ আৰ কিউ স্কুৱেৰ পি কোৰ মানুহ হৈ গ'ল পি কোৰ আমাক কি লাগে পি কিয়ৰ দূৰত্বটো লাগে এইখিনি দূৰত্ব আমি জানিম এইখিনি দূৰত্ব আমি জানিম পি কিয় দূৰত্ব অট'মেটিক ওলাই যাব এইখিনি এতিয়া মই মুচি দিওঁ তোমালোকক তোমালোকে এইখিনি বুজি পাইছা এইখিনিৰ লগত ৰিলেশ্যন থকা আৰু অলপ বস্তু আমাক লাগিব এইখিনি আছিল মূল বিন্দুৰ পৰা আৰু এইখিনি আছিল দুটা বেলেগ বিন্দুৰ মাজৰ দূৰত্ব হয় এইটো আছিল মূল বিন্দুৰ পৰা এইটো বিন্দুৰ দূৰত্ব আৰু ইয়াতে আছিল কি মূল বিন্দুৰ পৰা নহয় এইটো বিন্দুৰ পৰা দুটা বেলেগ বেলেগ বিন্দুৰ মাজৰ দূৰত্ব এইখিনি মুচি দিওঁ তোমালোকে লিখি ল'বা বহুত ইণ্টাৰেষ্টিং হয় এতিয়া তোমালোকে চাবাচোন এতিয়া পি কিউ পি কিউ স্কোৱাৰ বুলি নিদিওঁ দিয়া পি কিউ যুগলটো দি দিওঁ এনেকৈ কি আছে আমাৰ ইয়াতে তোমালোকে পি কিউ যুগলটো পি আৰ আছে পি আৰ স্কুৱাৰ প্লাছ কি আছে কিউ আৰ কি আৰ কিউ স্কুৱাৰ বা কিউ আৰ স্কুৱাৰ তোমালোকে যিয়েই দিয়া এটা পালোঁ কি আমি পালোঁ পিয়াৰ এইটো পিয়াৰ পালোঁ এটা ইহিনী ইহিনি আৰু সেইখিনি কি পালোঁ আৰ কিউ দুটা পালোঁ আৰ কিউ এতিয়া তোমালোকে এটা বস্তু চাব লাগিব পিয়াৰ এই পিয়াৰটো যে আছে তাৰমানে কি এইখিনি ইয়াতে মই এতিয়া তোমালোক ক'ত অংকন কৰি দিম মই তোমালোকক ইয়াতেই অংকন কৰি দিম দিয়া ইয়াতে এইটো হৈছে এম এইটো হৈছে এন হয় এক্স এইটো অৰিজিন আৰু ইয়াতে এনেকুৱাকৈ দিলোঁ আৰু অলপ অলপ ওচৰা ওচৰিকৈ দিওঁ মেইন বস্তুটো হৈছে কনচেপ্টটো ক্লিয়াৰ হোৱা এতিয়া তোমালোকে মোক কোৱাচোন এইটো প্ৰথমতে পাইছোঁ এক্স ওৱান প্ৰথমতে যিটো পিণ্ডু পাইছোঁ সেইটো এক্স ওৱান দ্বিতীয়টো এক্স টু এতিয়া তোমালোকে এটা বস্তু চোৱাচোন এই এইখিনি দূৰত্ব এম এন দূৰত্ব উলিয়াবলৈ আমি এনেকৈ লিখিব পাৰোঁনে এই গোটেইখিনিৰ পৰা এই গোটেইখিনি যে আছে এইখিনি অ' এন মাইনাছ এইখিনি লিখিব পাৰোঁনে অ' এম এম এনৰ কাৰণে লিখিব পাৰোঁ এইটো বা ইয়াক আকৌ তোমালোকে কেনেকৈ লিখিব পাৰা কি কৰিব পাৰা এইখিনিৰ কাৰণে উ এমৰ কাৰণে উ এনৰ কাৰণে কি লিখিব পাৰোঁ আমি এইখিনিৰ কাৰণে কি লিখিব পাৰোঁ এইখিনি যুগ এইখিনি কৰিব পাৰোঁ এতিয়া আমি যিখিনি লাগে আমি সেইখিনিহে কৰিম তাৰমানে এই বস্তুটো মই কিয় লিখিছোঁ তোমালোকে গম পাইছানে এইখিনি কিয় লিখিছোঁ তাৰমানে আমি আল্টিমেটলি এই বস্তুটো ক'ৰ পৰা আহিল এইটো আৰু এইটো ক'ৰ পৰা আহিল মই সেইটো তোমালোকক বুজাই দিম তোমালোকক বুজি পাবা এইখিনি এতিয়া মই মুছি দিছোঁ দিয়াচোন এতিয়া আমি ইয়াতে ডাইৰেক্ট কৰিলে তোমালোকে বেছি ইজিকৈ বুজি পাবা ইয়াতে কি আছে পি আৰ আছে পি আৰ এইটো কি এইটো এক্স টু আৰু এইটো কি এক্স ওৱান এইটো ডাইগ্ৰামতে তোমালোকে বুজি পাবা পি আৰ এক্স টুৰ পৰা এক্স ওৱান কি কৰিম আমি মাইনাছ কৰিম এক্স টু মাইনাছ এক্স ওৱান এইটো কৰিলোঁ ইয়াৰ কাৰণে পি আৰ তাৰমানে হ'ল এম এন তাৰ পিছৰখিনি তোমালোকৰ চ এক্স অক্ষৰ কামটো কি হৈ গ'ল আমাৰ এক্স অক্ষৰ কামটো হৈ গ'ল একচক্ষৰ কামটো হৈ গ'ল থাকিল কি ৱাই অক্ষ নহ'লে বোৰ নহ'বা বোৰ হ'লে তোমালোকৰ কি হ'ব ক্লাছটো বুজি নাপাবা বহুত ইণ্টাৰেষ্টিং হয় ৱাই অক্ষ হ'লে এইটো কি হ'ব আমাৰ এইটো কিউ আৰ কিউ এইটো কি হ'ব এক্স ওৱান ৱাই ওৱান বিন্দু আৰু এইটো কি হ'ব ৱাই টু বিন্দু তেতিয়া ইয়াতে কি লিখিব পাৰি ৱাই টু মাইনাছ ৱাই ওৱান হোল স্কুৱেৰ পি কিউৰ দূৰত্ব এইটো এটা দূৰত্বৰ সমীকৰণ এইটো মনত ৰাখিব লাগিব তোমালোকে এক্স টুৰ পৰা এক্স ওৱান মাইনাছ কৰিব কৰি হ'ল্ড কৰিব ৱাই টুৰ পৰা ৱাই ওৱান মাইনাছ কৰি হ'ল্ড কৰিব বা এক্স ওৱানটো আগত লিখিলে ৱাই ওৱানটো আগত লিখিব লাগিব আমি এনেকৈ লিখিম পৰীক্ষাত এক্স টু মাইনাছ এক্স ওৱান হোল্ড স্কোৱাৰ ৱাই টু মাইনাছ ৱাই ওৱান হোল্ড স্কোৰ এইটো হ'ল দূৰত্বৰ নিৰ্ণয় কৰিব লগা সমীকৰণ দুটা এখন প্লেনৰ ওপৰত দুটা নিৰ্দিষ্ট বিন্দুৰ মাজৰ দূৰত্ব উলিয়াবলৈ হ'লে এইটো লাগিব আৰু মূল বিন্দুৰ পৰা যদি দূৰত্ব উলিয়াবলৈ হ'লে তেতিয়াহ'লে বেছি নাই ৱাই আছিল নে আমাৰ এনেকুৱাকৈ এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ এটা হ'ল এইটো আৰু এটা কি এইটো পি কিউ যুগলটো এনেকৈ এক্স টু মাইনাছ এক্স ওৱান হোল স্কুৱাৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান এই দুটা সূত্ৰ আমাৰ গোটেই স্থানাংক জমিটিত ইউজ হ'ব এইখিনি তোমালোকে এতিয়া লিখি লোৱা ঠিক আছে এইখিনি তোমালোকে লিখি লোৱা তাৰপিছত মই তোমালোকক অংককেইটা এতিয়া কৰি দিম এইখিনি তোমালোকে লিখি লোৱা একো টান নহয় গোটেইখিনি এইটো সমগনী ত্ৰিভুজটো তোমালোকে মেইন কনচেপ্ট হ'ব লাগিব সমগণী ত্ৰিভুজ আৰু পাইথাগুৰাজ ঠিক আছে পাইথাগুৰাজটোত অলপ নামটো বেলেগ সেইকাৰণে তোমালোকৰ মনত থাকিব লাগে আমাৰ অসমীয়া মানুহবিলাকৰ নাম তেনেকুৱা নহয়তো এইবিলাক হ'ল বাহিৰা চাইণ্টিষ্টৰ নাম সেইকাৰণে তোমালোকে নামটো অলপ বেলেগ ত্ৰিভুজৰ ক্ষেত্ৰত পাইথাগুৰাজটোৱে লাগেই তাৰমানে আজি আমাৰ এই অংককেইটা আমি কৰিব লাগিছিলেই আজি তোমালোকে ইণ্ট্ৰডাকশ্যনটো দিলোঁ ইনট্ৰডাকশ্যনটো দিলোঁ কি হয় ওপৰত তোমালোকৰটো গমেই পাইছা এক্স এক্সিচ আৰু ৱাই এক্সিচৰ ওপৰত এক্স ও এক্স ডেছ ৱাই ও ৱাই ডেছৰ ওপৰত কি কৰিলোঁ ইণ্ট্ৰডাকশ্যনটো দিলোঁ ইয়াৰ পৰা মেইন মূল বিন্দুৰ পৰা দূৰত্ব উলিয়াব লাগে বা কি কৰিব লাগে এক্স ও এক্স ডেছ ৱাই ও ৱাই ডেছ বা ইয়াত থকা দুটা বিন্দুৰ মাজৰ দূৰত্ব উলিয়াব লাগে এইটো ধৰাচোন পি ধৰা এইটো পি কিউ হয়তো মূল বিন্দুৰ পৰা ইয়াৰ দূৰত্ব উলিয়াব লাগে নহ'লে এই দুটা বিন্দুৰ দূৰত্ব উলিয়াব লাগে আজি তোমালোকে মই দূৰত্বৰ দুটা কি কৰি দিলোঁ সমীকৰণটো মানে ইকুৱেশ্যন দুটা তোমালোকক মই বুজালোঁ কেনেকৈ উলিয়াব লাগে এইটোৰ ক্ষেত্ৰত কি এইটোৰ ক্ষেত্ৰত একো নাই দূৰত্বটো উলিয়াব লাগিলে অ' পি বুলি যদি ধৰা এক্স স্কোয়াৰ প্লাছ ৱাই স্কোৰ আৰু এইটোৰ ক্ষেত্ৰত যদি তোমালোকে এনেকৈ ধৰা এই চৰি পি কিউ তেতিয়াহ'লে তোমালোকে কি কৰিবা এক্স টু মাইনাছ এক্স ৱান হোল স্কোয়াৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হোল স্কোৰ এই সূত্ৰটোৱে এপ্লাই কৰিবা লাগিব এতিয়া আমাৰ সময় বহুত হৈ গ'ল এই অংক অংক তিনিটা যদি কৰোঁ তেতিয়াহ'লে তোমালোকে ক্লাছটো এঘণ্টাতকৈ বেছি হৈ যাব আৰু তোমালোকে বিৰক্তি পাবা তোমালোকে পলাই গুচি যাবা ঠিক আছে তেতিয়াহ'লে আজি এইখিনিয়ে কৰিলোঁ কৰি পেলাই আমি ক্লাছটো সামৰণি কৰিম কিন্তু তোমালোকক মই এইখিনি যিহেতু বুজাই দিছোঁ তোমালোকে কাকো নক'বা এই অংককেইটা তোমালোকে পাৰ আনে চেষ্টা কৰা ঠিক আছে ইয়াত কৰিব লাগে একো নাই তোমালোকে এইটো এক্স বুলি ধৰিবা ৱাই এক্স ৱাই তাৰমানে এক্স ওৱান ৱাই ওৱান এক্স টু ৱাই টু তেনেকুৱাকৈ ধৰি অংককেইটা কৰিবা আৰু মইতো আছোঁ নেক্সট ক্লাছত মই কৰি দিম কিন্তু তোমালোকৰ নিজে চেষ্টা কৰিবা ঠিক আছে আজি এইখিনিকৈ ক্লাছটো সামৰণি মাৰিলোঁ